চিপালঝাৰৰ ঘোঁৰাবান্ধাত থকা এছ বি আইৰ এ টি এমত চুৰিকাণ্ড। একেলগে থকা তিনিটাকৈ এ টি এম লণ্ডভণ্ড কৰি চুৰে লুটিলে ধন। মানে আজি যোৱা ৰাতি তিনিটামান বজাৰ পিছত পোৱা সময়তে এ টি এম চুৰি হৈছে বুলি মই থানাৰ পুৱাই খবৰ পাইছোঁ। খবৰ পাই এতিয়া আমাৰ চাহাবাতি আহিছে, আহি ঘৰত থানাত এতিয়া তদন্ত কৰি আছে। লগতে এটা চিলিণ্ডাৰ পোৱা গৈছে, গেছ চিলিণ্ডাৰ গোটেই চাটাৰ কাটি লৈ গৈছে। গেছ কাটাৰ ব্যৱহাৰ কৰি এ টি এমৰ দৰ্জা ভঙাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। ব্যস্ত এই ব্যৱসায়িক ঠাইখনত ৰাতি নাথাকে আৰক্ষী, তাৰে সুযোগ গ্ৰহণ কৰিলে চুৰে। ব্যুৰো ৰিপৰ্ট, ইষ্টিমজ, অসম। ইষ্ট মজো অসমক লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।